নমস্কাৰ আপোনাক সকলোকে স্বাগতম জনাইছো মই গুৱাহাটী টাইমছৰ মজিয়াত আৰু আজি উপনিৰ্বাচনৰ পাঁচটা সমষ্টিৰ ফলাফল ঘোষণা হৈছে আৰু সেই সন্দৰ্ভে কিছু কথা পাতিবলৈ আপোনালোকৰ মাজত আজি আহিছো এই পাঁচটা সমষ্টিৰ যি উপনিৰ্বাচন হৈ গৈছে সেই উপনিৰ্বাচনত ভৱানীপুৰ সমষ্টিৰ পৰা ফণীধৰ তালুকদাৰ বিজেপিৰ প্ৰাৰ্থী জয়লাভ কৰিবলৈ সক্ষম হৈছে গোসাঁইগাঁও সমষ্টিৰ পৰা ইউ পি পি এল দলৰ প্ৰাৰ্থী জিৰণ বসুমতাৰী মৰিয়নী সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মী থাওৰা সমষ্টিৰ পৰা বিজেপি দলৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই আৰু তামোলপুৰ সমষ্টিৰ পৰা ইউ পি পি এল দলৰ প্ৰাৰ্থী জলেন দৈমাৰীয়ে জয়লাভ কৰিবলৈ সক্ষম হৈছে সেই সন্দৰ্ভত কিছু কথা আপোনালোকৰ লগত পাতিম আৰু প্ৰথমতে আমি যিহেতু ফণীধৰ তালুকদাৰৰ কথা কৈছোঁ আমি ভৱানীপুৰ সমষ্টিৰ কথা পাতিবলৈ ওলাইছোঁ ভৱানীপুৰ সমষ্টি এনেকুৱা এখন সমষ্টি য'ত এ আই ইউ ডি এফ দল জিকাটো নিশ্চিত আছিলে কিন্তু কাৰণ কিয় নিশ্চিত বুলি কিয় কৈছোঁ 2011, 2016 আৰু 2021 চনৰ নিৰ্বাচনত এ আই ইউ ডি এফ দলে জয়লাভ কৰিছিলে ভৱানীপুৰ সমষ্টিত আৰু ফণীধৰ তালুকদাৰে এইবাৰ 2021 চনৰ নিৰ্বাচনত যোৱা নিৰ্বাচনত এ আই ইউ ডি এফ দলৰ হৈ জয়লাভ কৰিছিলে তাৰ পিছত তেওঁ বিজেপি দলত যোগদান কৰিলে আৰু বিজেপি দলৰ হৈ এইবাৰ ভৱানীপুৰ সমষ্টিৰ পৰা 25,000তকৈও অধিক ভোটত বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে মই জনাই দিব বিচাৰিছোঁ যে বিজেপি দলৰ ভৱানীপুৰ সমষ্টিৰ প্ৰাৰ্থী আছিলে ফণীধৰ তালুকদাৰ তেখেতে টোটেল ভোট পাইছে 63,355 কংগ্ৰেছ দলৰ প্ৰাৰ্থী আছিলে শৈলেন্দ্ৰ নাথ দাস আৰু এ আই ইউ ডি এফ দলৰ প্ৰাৰ্থী আছিলে জুব্বাৰ আলী জুব্বাৰ আলীয়ে ইতিমধ্যে 6,378 ভোট পাইছে ভৱানীপুৰ সমষ্টিৰ পৰা তাৰ পিছত আমাৰ তালিকাত আছে গোসাঁইগাঁও সমষ্টি আৰু গোসাঁইগাঁও সমষ্টিত ইউ পি পি এল দলৰ প্ৰাৰ্থী ইউ পি পি এল দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জিৰণ বসুমতাৰীয়ে টোটেল 56,873 ভোট পাই বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে আৰু তাতে যিসকল প্ৰাৰ্থীৰ মাজত কণ্টেষ্ট হৈছিলে সেইসকল হ'ল ইউ পি পি এল দলৰ জিৰণ বসুমতাৰী কংগ্ৰেছ দলৰ জুৱেল টুডু আৰু বি পি এফ দলৰ ধ্ৰুৱ নাৰ্জাৰী ইতিমধ্যে কংগ্ৰেছ দলৰ প্ৰাৰ্থী জুৱেল টুডুৱে পাইছে 28,542 ভোট আৰু বি পি এফ দলৰ প্ৰাৰ্থী ধ্ৰুৱ নাৰ্জাৰীয়ে পাইছে 19,704 ভোট এটা কথা মই কৈ দিব বিচাৰোঁ গোসাঁইগাঁও সমষ্টিত ইয়াৰে পূৰ্বে বি পি এফ দলৰ প্ৰাৰ্থীৰ বিধায়ক আছিলে এতিয়া আমি আহিছোঁ মৰিয়নী সমষ্টিত মৰিয়নী সমষ্টিত পঞ্চমবাৰৰ বাবে এইবাৰ আকৌ ৰূপজ্যোতি কুৰ্মীয়ে বিজয় লাভ কৰিবলৈ সক্ষম হৈছে পূৰ্বতে কুৰ্মীয়ে চাৰিবাৰকৈ মৰিয়নীৰ বিধায়ক আছিলে 2006 চনত 2011 চনত 2016 চনত আৰু 2021 চনত যিটো পূৰ্বৰ নিৰ্বাচন হৈ গৈছিলে 2021 চনত সেইটোত তেওঁ কংগ্ৰেছ দলৰ হৈ প্ৰাৰ্থিত্ব কৰিছিলে আৰু তেওঁ বিধায়ক হ'বলৈ সক্ষম হৈছিলে কিন্তু কংগ্ৰেছ দল ত্যাগ দিয়াৰ বাবে তেওঁ এইবাৰ উপনিৰ্বাচন হ'ল আৰু তাৰ বাবে এইবাৰ বিজেপিত যোগদান কৰি আকৌ তেওঁ প্ৰতিনিধিত্ব কৰিলে আৰু জিকিবলৈ সক্ষম হৈছে কিন্তু এইবাৰ যিটো নিৰ্বাচন হ'ল বহুতে কৈছিলে যে কংগ্ৰেছ দল হয়তো জিকিব কংগ্ৰেছ দলৰ প্ৰাৰ্থী আছিলে লোহিত কোঁৱৰ কিন্তু যি দেখিব পৰা গৈছে ৰূপজ্যোতি কুৰ্মীয়ে 40,000 ভোটৰ ব্যৱধানত বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে 40,000তকৈ অধিক ভোটত 40,000 বুলি ক'লে ভুল হ'ব বিজেপিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীয়ে পাইছে 55,490 ভোট কংগ্ৰেছ দলৰ প্ৰাৰ্থী লোহিত কোঁৱৰে পাইছে 15,385 ভোট আৰু ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট আছিলে এজন সঞ্জীৱ গগৈ এই তিনিজনৰ মাজত মেইন কণ্টেষ্ট হৈছে সঞ্জীৱ গগৈয়ে পাইছে 15,238 ভোট তাৰপিছত আমি কথা পাতিম থাওৰা সমষ্টিত ক'ব গ'লে বিজেপিৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে শেষ হাঁহি মাৰিছে আৰু বৰগোহাঁয়ক থাওৰাৰ ৰাইজে আকৌ সমৰ্থন কৰা পৰিলক্ষিত হৈছে কিয়নো এইবাৰ 30,000তকৈও অধিক ব্যৱধানত জয়লাভ কৰিবলৈ সক্ষম হৈছে সুশান্ত বৰগোহাঁয়ে আৰু ৰাইজৰ দলৰ প্ৰাৰ্থী ধৈৰ্য কোঁৱৰ যোন বহুত চৰ্চাত আছিলে তেওঁক পৰাজিত কৰি সুশান্ত বৰগোহাঁয়ে বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে
ইখিনিতে এটা কথা কৈ নিজৰ দলৰ প্ৰাৰ্থী ধৰ্য কুঁৱৰে 24,395 ভোট পাইছে। কংগ্ৰেছ দলৰ প্ৰাৰ্থী যিজন আছিলে মনোৰঞ্জন কুঁৱৰ, মনোৰঞ্জন কুঁৱৰে পাইছে 5,818 ভোট, আৰু তাৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে পাইছে 54,956 ভোট। য'ত কি যদি আমি ৰাইজৰ দল আৰু কংগ্ৰেছৰ ভোট একেলগ কৰি দিওঁ তথাপি 30,000 ভোট হ'ব নহ'বগৈ, 30,000 ভোটো নহ'বগৈ। ইপিনে সুশান্ত বৰগোহাঁয়ে 50,000তকৈও অধিক ভোট পাইছে। তামোলপুৰ সমষ্টিৰ কথা যদি আমি কওঁ, ইউ পি পি এল দলৰ প্ৰাৰ্থী জলেন দৈমাৰীয়ে এইবাৰ জয়লাভ কৰিবলৈ সক্ষম হৈছে তামোলপুৰ সমষ্টিত। আৰু এইখিনিতে এটা কথা কৈ দিওঁ যে তামোলপুৰ সমষ্টিৰ যোনজন প্ৰাৰ্থী জলেন দৈমাৰী, তেওঁ প্ৰথমবাৰৰ বাবে এইবাৰ নিৰ্বাচনত নামিছে, তেওঁ পলিটিক্সৰ লগত জড়িত হৈছে আৰু তেওঁ জয়লাভ কৰিছে। এইখিনিতে মই কৈ দিব বিচাৰোঁ যে বিজেপিয়ে 3টা ছিট আৰু ইউ পি পি এলে 2টা ছিট পাইছে। আমি এনেকুৱা ক'লেও ভুল নহ'ব যে বিজেপি নেতৃত্বাধীন যি মিত্ৰজোঁট, সেই মিত্ৰজোঁটে এইবাৰ দপদপনি দেখুৱাবলৈ সক্ষম হৈছে উপনিৰ্বাচনত। আৰু ইতিমধ্যে আমাৰ লগত জড়িত হৈছে আমাৰ গোঁসাইগাঁৱৰ সাংবাদিক ৰফিকুল ইছলাম, তেওঁৰ লগত আমি কথা পাতিম। হয় ৰফিকুল। হয় চানহাজ, ৰাজ্যৰ যি 5খনকৈ সমষ্টিৰ নিৰ্বাচন হৈ গ'ল, এই নিৰ্বাচনৰ লগতে গোঁসাইগাঁও 28 নং বিধানসভা গোঁসাইগাঁও সমষ্টিখনৰ উপনিৰ্বাচনৰ আজি ফলাফল ইতিমধ্যে ঘোষণা হৈ গ'ল। আৰু এই ঘোষণাত দেখা গৈছে যে মিত্ৰজোঁটৰ যি প্ৰাৰ্থী জীৰণ বসুমতাৰী ইতিমধ্যে মোৰ দেন 58,000 ভোটত সমষ্টিখনত জয়যুক্ত কৰিছে। আৰু বিগত সময়ত আমি চাইছিলোঁ যে এই সমষ্টিখন দখল কৰাৰ কাৰণে কিন্তু ইতিমধ্যে কংগ্ৰেছৰ পৰা আৰম্ভ কৰি বিজেপিৰ যি কেন্দ্ৰীয় মন্ত্ৰীসকলে কিন্তু অঞ্চলখনত আহি ভোটাৰসকলক আকৃষ্ট কৰাৰ বিভিন্ন কৌশল অৱলম্বন কৰিছিল, কিন্তু সকলো বিৰোধী দলৰ কৌশল দেখা গ'ল যে বিফলে গ'ল, অথলে গ'ল। আৰু যাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে যে এই সমষ্টিখনত বহু ভোটৰ ব্যৱধানত ইতিমধ্যে জীৰণ বসুমতাৰীয়ে জয়লাভ কৰিলে। আৰু এই সমষ্টিখন ক'ব লাগিব যে বহুত বি পি এফৰ কাৰণে এখন ডাঙৰ এখন সমষ্টি আছিল, কিয়নো এই সমষ্টিখনৰ পৰা বি পি এফে বিগত সময়ত 4টাকৈ টাৰ্ম ইয়াত বি পি এফৰ পৰা এম এল এ নিৰ্বাচিত হৈছিলে। আৰু মাজেন্দ্ৰ নাৰ্জাৰী সেই বিধায়ক হৈ থকা সময়ত যি ধৰণৰ কাম কাজ কৰিছিল, এই কাম কাজত কিন্তু বিজেপি বা ইউ পি পি এলে কোৱা ধৰণে কোনো ধৰণৰ সন্তুষ্ট প্ৰকাশ কৰা নাই ৰাইজে, যাৰ কাৰণে এইবাৰ পৰিৱৰ্তনৰ খাতিৰত সমষ্টিখনৰ ৰাইজে একত্ৰিত হৈ উন্নয়নৰ স্বাৰ্থে কিন্তু জীৰণ বসুমতাৰীক এক এম এল এ হিচাপে এইবাৰ নিৰ্বাচিত কৰিলে। আৰু ইয়াৰ আগতেও আমি দেখিছিলোঁ যে 28 নং বিধানসভা সমষ্টিখন কিন্তু কংগ্ৰেছৰ দখলত আছিল। মিথিয়াস টুডু বিধানসভাখনৰ বিধায়ক হিচাপে বহুবাৰ নিৰ্বাচিত হৈছিলে। তাৰপিছত মিথিয়াস টুডুৰ যি এম এল এ হৈ থকা সময়তো কিন্তু সেই ধৰণৰ উন্নয়ন ৰাইজে ভোগ কৰিবলৈ সক্ষম হোৱা নাছিল। আৰু আজি দেখা গৈছে যে এই বিজয়ৰ পিছত উলহ মালহ এক পৰিৱেশৰ সৃষ্টি হৈছে গোঁসাইগাঁও সদৰ চহৰখনত। ইয়াৰ লগতে যি সাময়িক পৰিস্থিতিৰ কথা যদি আমি ক'বলৈ যাওঁ, গোঁসাইগাঁৱৰ পৰা আৰম্ভ কৰি এই এণ্টায়াৰ চাব ডিভিজনখনতে এটা উলহ মালহ পৰিৱেশৰ সৃষ্টি হৈছে। আৰু ইয়াত দেখা গৈছে যে মিত্ৰজোঁটৰ যিসকল কৰ্মকৰ্তা ইতিমধ্যে উঠি পৰি লাগিছিল নিজৰ প্ৰাৰ্থীজনক জয়যুক্ত কৰাৰ কাৰণে, সিহঁত আনন্দিত হৈ পৰিছে, উৎফুল্লিত হৈ পৰিছে। আৰু জীৰণ বসুমতাৰী ইতিমধ্যে জয়যুক্ত হোৱাৰ পিছতো কিন্তু সংবাদ মাধ্যমত ৰাইজক সম্বৰ্ধন কৰি, বিভিন্ন কৰ্মকৰ্তাসকলক সম্বৰ্ধন কৰি কিন্তু ধন্যবাদ জ্ঞাপন কৰিছে। আৰু এই অঞ্চলটোৰ বা সমষ্টিখনৰ উন্নয়নৰ স্বাৰ্থে ৰাইজে ভোট দিয়াৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছে। লগতে সামগ্ৰিক যি উন্নয়ন গোঁসাইগাঁওখনৰ বিগত সময়ৰ পৰা যিধৰণে আছিলে ইয়াতকৈ বহুত উন্নত বা উন্নয়নকৰণ কৰিব বুলি ইতিমধ্যে প্ৰমিছ কৰিছে। হয়, নিৰ্বাচনী প্ৰচাৰত কিন্তু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে অশোক সিঙালো কিন্তু ইয়াত আহি প্ৰচাৰ চলাইছিল। আৰু কেন্দ্ৰীয় বহু মন্ত্ৰী কংগ্ৰেছৰ ফালৰ পৰা কিন্তু বহু মন্ত্ৰী আহি ইয়াত প্ৰচাৰ কৰিছিলে। আৰু এটা বিজেপিৰ বিৰুদ্ধে এটা প্ৰচাৰ চলাইছিলে, বিশেষকৈ কংগ্ৰেছ প্ৰচাৰ চলাইছিলে যে বিজেপি সংখ্যালঘুসকলক কনফিডেঞ্চত ল'ব পৰাই সংখ্যালঘুসকলৰ বিপক্ষে বহু ধৰণৰ কমেণ্ট পাছ কৰে। গতিকে সংখ্যালঘু ৰাইজে কিন্তু এইবাৰ জীৰণ বসুমতাৰী অৰ্থাৎ মিত্ৰজোঁটৰ প্ৰাৰ্থী জীৰণ বসুমতাৰী কোনো পৰ্যায়ে নিৰ্বাচিত নকৰে। আৰু
বিরোধী পক্ষৰ যেতিয়া এটা ডাঙৰ এটা ভয়েস থাকে ডাঙৰ এটা শক্তি থাকে গতিকে সকলে হয়তো বহুসংখ্যক ৰাইজে আচলতে এইবাৰ অনুমান কৰিছিলে যে শক্তিশালী এজন বিৰোধী পক্ষৰ যদিও চৰকাৰ অলৰেডি হৈ গৈছে চৰকাৰ হোৱাৰ কোনো ধৰণৰ সম্ভাৱনা নাই গতিকে বিৰোধী দলৰ এজন ভাল বিধায়ক প্ৰতিষ্ঠিত কৰিব বুলি কিন্তু সকলে হয়তো ভাবিছিলে কিন্তু দেখা গৈছে যে অঞ্চলটোৰ ৰাইজে বা গোসাঁইগাঁও সমষ্টিখনৰ ৰাইজে কিন্তু এইবাৰ বিৰোধীৰ ইতকে চলিত যিখন চৰকাৰ চলিত মিত্ৰজোঁটৰ যিখন চৰকাৰ মিত্ৰজোঁট চৰকাৰ চৰকাৰখন আৰু অধিক শক্তিশালী কৰাৰ কাৰণে কিন্তু উঠি পৰি লাগে এই ধৰণৰ এটা সন্তোষজনক ফলাফল আনিবলৈ সক্ষম হৈছে শ্বাহনাৱাজ হয় ৰফিকুল ধন্যবাদ এইখিনিতে গোসাঁইগাঁৱৰ মানুহে কি ক'ব বিচাৰে অকণমান জানিব বিচাৰিম হয় শ্বাহনাৱাজ এই মুহূৰ্তত মই উপস্থিত আছোঁ গোসাঁইগাঁও মহকুমাৰ অন্তৰ্গত হাউৰীয়াপেট নামৰ এখন গাঁৱত আৰু হাউৰীয়াপেটৰ মেক্সিমাম মাইনৰিটি এলেকাত বৰ্তমান আমি আছোঁ আৰু এইবাৰ দেখা গৈছে যে বিগত যি গোসাঁইগাঁও 28 নং গোসাঁইগাঁও বিধানসভা সমষ্টিৰ MLA আছিল মাজেন নাৰ্জাৰীৰ মৃত্যুৰ পিছতে কিন্তু 5টা সমষ্টিৰ লগতে গোসাঁইগাঁও 28 নং গোসাঁইগাঁও সমষ্টিত উপনিৰ্বাচন ইতিমধ্যে হৈ গ'ল আৰু এই উপনিৰ্বাচনৰ যি ফলাফল আজি ইতিমধ্যে ঘোষণা হৈছে আৰু ফলাফলত আপোনালোকে নিশ্চয়কৈ চাইছে যে জীৱন বসুমতাৰী অৰ্থাৎ মিত্ৰজোঁটৰ যি প্ৰাৰ্থী আছিলে জীৱন বসুমতাৰী জীৱন বসুমতাৰী ইতিমধ্যে মোৰ দেন 58,000 ভোটত ইতিমধ্যে জয়যুক্ত হৈছে আৰু তাৰে এটা পৰিৱেশ আপোনালোকক আমি ভিজুৱেলৰ জৰিয়তে দেখুৱাইছিলোঁ যে গোসাঁইগাঁৱত কি ধৰণৰ এক আনন্দময় পৰিৱেশৰ সৃষ্টি হৈছিলে ইউ পিপলৰ যিসকল সমৰ্থক লগতে মিত্ৰজোঁট অৰ্থাৎ মিত্ৰজোঁটৰ লগত যিসকল কৰ্মকৰ্তা জড়িত বিজেপিৰ লগতে AJPৰ যিসকল কৰ্মকৰ্তা আছে সকলোৱে কিন্তু আনন্দৰে হুলস্থুল এটা পৰিৱেশৰ মাজত বিজয় উৎসৱ পালন কৰিছে আৰু এইবাৰ যিটো মানুহে আশা কৰিছিল যে সংখ্যালঘু যিহেতু এটা বিজেপি যিহেতু সংখ্যালঘুসকলক ইমান সন্তুষ্ট কৰি ৰাখিবলৈ সক্ষম হোৱা নাই কিন্তু দেখা গৈছে যে এইবাৰ যি ভোটৰ ব্যৱধানত জীৱন বসুমতাৰীদেৱে জয়যুক্ত কৰিছে ইয়াত কিন্তু এটা কথা স্পষ্ট হৈ গৈছে যে সংখ্যালঘুৰ লগতে যি আদিবাসী কমিউনিটিৰ মানুহ আছিল সকলোৱে কিন্তু হিয়া উজাৰি ভোট প্ৰদান কৰিছে যাৰ কাৰণে এইবাৰ ৰাইজে যিধৰণে আশা কৰিছিল ৰাইজে ভাবিছিল যে BPFৰ যিজন মনোনীত প্ৰাৰ্থী আছিল ধ্ৰুৱ কুমাৰ ব্ৰহ্ম নাৰ্জাৰীৰ লগতে কিন্তু জীৱন বসুমতাৰীৰ এটা ডাঙৰ এটা প্ৰতিদ্বন্দ্বিতা হোৱাৰ এটা আশংকা আছিলে বা ৰাইজে সেইধৰণে আশা কৰিছিল কিন্তু এইবাৰ দেখা গৈছে যে BPFক বহুত ভোটৰ ব্যৱধানত ইতিমধ্যে পৰাজয় কৰি জীৱন বসুমতাৰীয়ে কিন্তু জয়যুক্ত হ'ল এই সমষ্টিখনৰ পৰা আৰু এই সমষ্টিখন যিহেতু ডাঙৰ এটা সমষ্টি কিয়নো বিগত সময়ত কংগ্ৰেছ এই সমষ্টিখন দখল কৰিছিল মিথিয়াছ টুডু বহুবাৰ বিধায়ক হৈছিল কেন্দ্ৰীয় কেবিনেট ৰাজ্যিক কেবিনেট মন্ত্ৰীৰ কিন্তু সদস্য আছিল পৰৱৰ্তী সময়ত 4টা কাৰ্যকাল ইয়াৰ পৰা এই সমষ্টিখনৰ পৰা মাজেন্দ্ৰ নাৰ্জাৰী এই MLA হিচাপে নিৰ্বাচিত হৈছিল আৰু যি 4টা টাৰ্ম 4 নম্বৰ টাৰ্মত কিন্তু এক্সপায়াৰ হয় তাৰপিছতে এই ধৰণৰ সমষ্টিখনত এজন MLAৰ প্ৰয়োজন হোৱাৰ কাৰণে আকৌ দুনাই উপনিৰ্বাচন ইয়াত পতা হৈছিলে আৰু 30 অক্টোবৰ তাৰিখৰ যি নিৰ্বাচন সেই নিৰ্বাচনৰ যি ফলাফল ইতিমধ্যে ঘোষণা হৈ গ'ল বৰ্তমান আমি আছোঁ ইয়াত হাউৰীয়াপাট যি মাছমজিয়া হাউৰীয়াপাট বজাৰখনত ইয়াত আছোঁ আৰু ইয়াত বহুসংখ্যক লোক আমাৰ মাজত উপস্থিত আছে আৰু সিহঁত কি ধৰণে বিজয় উৎসৱ পালন কৰিলে আৰু পৰৱৰ্তী সময়ত কি কি কৰিব আৰু আজিৰ যি ফলাফল এই ফলাফলত কিমান সন্তুষ্ট আমি সিহঁতৰ মুখৰ পৰা জানিবলৈ যত্ন কৰোঁ আমাৰ লগত বহু ইউ পিপলৰ লগতে স্থানীয় বাসিন্দা আছে যিসকল দলটোক সমৰ্থন কৰিছে বা দলটোৰ হকে কাম কৰিছে সেইসকলৰ লগত আমি অলপ আলোচনা কৰিব বিচাৰিম কি ধৰণৰ মনোভাৱ আপোনালোকে আজি আপোনালোকৰ যি মনোনীত প্ৰাৰ্থী আছিল ভোট ভোটৰ ব্যৱধানত এওঁ জিকিলে তো কিমান সন্তুষ্ট আপোনালোকে হয় নিশ্চয় আপোনালোকে চাগে গম পায় প্ৰথমত মই আপোনালোকক সাংবাদিক বন্ধুসকলক ধন্যবাদ জাচিছোঁ তাৰমানে একচুৱেলি বিগত দিনত আমি আপোনালোকেও চাইছিলে UPPL দলক ৰাইজে সিমান সমৰ্থন জনোৱা নাছিলে এতিয়া এই উপনিৰ্বাচনত সকলো জাতি জনগোষ্ঠী যে UPPL দলক আকোৱালি লৈছে এই ইলেকশ্যনত সকলোৱে তাৰে এটা প্ৰমাণ থাকি গ'ল বিগত দিনত হয়তো আমাৰ ৰাইজে UPPL দলক বিশ্বাসত ল'ব পৰা নাছিলে এই উপনিৰ্বাচনত বিশেষকৈ দেখুৱাই দিলে আৰু আমাৰ চৰকাৰ ৰুলিং আছে চৰকাৰৰ লগত জড়িত থাকি ৰাইজে মানে চৰকাৰৰ লগত জড়িত থাকিলে যে এটা উপকৃত হ'ব বা চৰকাৰৰ পক্ষত ভোটদান
করলে যেটা উপকৃত হব এটু আমার রাইজে গম পাইছিল। সেই কারণে রাইজে আমার মানে ইউপিপিএল দলক উজারি ভোট দিছিলে, আর সেই মর্মে আমি ইমান কমসে কম 28,000 ভোটত ব্যবধানত জয়যুক্ত হয়েছ। তো আমিও মানে গর্বিত রাইজক আগন্তক দিনত রাইজ আমি মানে রাইজর হকে কাম করে যাম, দৃষ্টি থাকিব। আর মানে বিশেষকৈ 28 নম্বর সমষ্টিত যেটো ইউপিপিএলর প্রার্থী আসলে জিরণ বসুমতারী স্যার, জিরণ বসুমতারী স্যারক যে রাইজে এই উপনির্বাচনত যে জিকাই দিলে, নিশ্চয় আমার ক্যান্ডিডেট মহোদয় রাইজর প্রতি দৃষ্টি রাখব। বক্তব্য ইতিমধ্যে প্রকাশ করলে যে আসলতে এইটা একটা ডাঙর একটা চ্যালেঞ্জিং আসলে, কেন বিপিএফ চারিটা টার্মে দখল করেছিল সমষ্টিখনের, কিন্তু হয় এই সমষ্টিখন কিন্তু ডাঙর একটা কন্ট্রিবিউশন বলে কব লাগবে বিপিএফর, আর বিপিএফর সেই চ্যালেঞ্জটা কিন্তু এই ইউপিপিএলে এবার মিত্রজোঁটর যে মনোনীত প্রার্থী ইউপিপিএলে এবার দেখাই দিলে যে আসলতে এই অঞ্চলটোর যে সকল রাইজ আছে রাইজ এইবার আর ইউপিপিএলক আসলতে আকোয়ালি করেছে, আর যার পরিপ্রেক্ষিত এই ধরনের একটা ফলাফল ইয়াত হবলে সক্ষম হয়েছে। আর বিজেপি যেহেতু যদিও বিজেপিক লো অপপ্রচার একটা চলাইছে বা বিরোধী যে সকল দল আছে, যুদ্ধ দল আছে AIUDF কংগ্রেসের বাকি যুদ্ধ দল আছে সেই দলসমূহে কিন্তু ক্রিটিসাইজ করেছিল যে যেহেতু সংখ্যালঘুক বিজেপিয়ে ইমান কনফিডেন্স লোপরা বিজেপিক ইমান আকলি করে লোপরা না, গতি সেইখানে এইবার হয়তো সাধারণ য সংখ্যালঘু রাইজ আছে সংখ্যালঘু রাইজ কিন্তু আসলতে হয়তো ইউপিপিএলের যে মনোনীত প্রার্থী জীরেণ বসুমতারীক সমর্থন নিদিব, এই ধরনের একটা প্রচার একটা চলাইছিল সকল দল সংগঠনে বিরোধী যখন দল আছে বিশেষকে। কিন্তু দেখা গেছে যে এইবার যা ডর একটা অঙ্কর ব্যবধানত ভোটর ব্যবধানত সমষ্টিখন দখল করলে ইয়া স্পষ্ট আজির দিনত বলে কব লাগিব যে ইউপিপিএল যদিও বিজেপির লগত আছে তথাপি ইউপিপিএলক কেন্দ্র করে কিন্তু আসলে এই অঞ্চলটোর যখন বা 28 নম্বর সমষ্টিখনের যখন সংখ্যালঘু রাইজ আছে বা আদিবাসী সম্প্রদায়ের লোকসকলক কিন্তু যথেষ্ট পরিমাণে সহায় সহযোগিতা আর সমর্থন করেছে, যার কারণে এই ধরনের একটা ফলাফল লাভ করবলে সক্ষম হয়েছে।